অনলাইনে করে দিছে। হ্যাঁ পেমেন্ট দিছি, মই দেখি কইটো দেখ দেখ পিছত দেখ মই। হয় ঠিক আছে বাৰু ল'ব, আহি আহিলো দাদা চলে আহিছিলে। কি কলি কি কলি কি টিলাৰ পাৰ্চেল? হয় হয় এই গুগলৰ ফালৰ পৰা কিবা পঠাইছে দেখোন কিবা। দাদা টিলা আমাৰ ঘৰৰে এই এই একফালা আৰু এই একফালা একফালা সি আই কক কলা একে নিছে খাবও নোৱাৰি আই। ৱাও কি হে পেলাই ঠাণ্ডা বতৰ ঠাণ্ডা হাৱা হে নাই নাই 20 টকা এটা আছিল মই বোলো খাইয়ে দেওঁ ন পেটৰ বিয়াম ভাল আহি আছে কিজানি ভালে হ'ব ঠাণ্ডা হোৱাৰ পিছত খাবি নেকি এক ঢোক নাখাওঁ হে এইগিলা পেটো খাবে কি কৰিছ মোৰ কি ঠাণ্ডা হয় বাৰু কিবা ঠাণ্ডা অলপ দিয়ে দিয়ে ঠাণ্ডা দিম মই তেতিয়া শিখৰ একলাউডাৰ নেদলি তাই এতিয়া ঠাণ্ডা লাগে এতিয়া থৰ নিগনা সাজি দেখো নহ'লে মই মাৰি দিওঁ থকা ঢোকে নাখাওঁ আমি নাখাওঁ কুটুক নিদলি আই বে লাগে আইঅ আইঅ সুচিল কে নিদলি অলপমান আইঅ এ নিগ মই এতিয়া দেখ শিখৰ দুই পিচ খুদিলো বা নেদলে এটা মই দিয়া নাই মোৰ খুন্দা মই দিয়া নাই খালি আৰু বেয়া লাগে মোৰ কুটুক গেলি তুই শিখৰ দুই পিচ মান আছিলে এই মোৰ নহয় মোৰ লগতো কমকৈ দিলি বেয়া পাবি কাৰণে মই নেদলোৱে তাৰপৰা এতিয়া বেহে পালি ময়ো কিবা খাই থাকিলে নুসুধবে আৰু কণ্ঠ কমাই নুসুধো ৰহ পিজা এটা অৰ্ডাৰ দিওঁ ৰহ চলা একলাই খাম আজি কেনে শিখৰ দেৱী নিদলি দিতে গুটৰিটো বৰ খং দে বেলেগ এটা ঠচা খাছে তাৰ এই নাই তাৰ মোৰ দিবি আহিছে যায় তাৰ মচানটো দেখা পাই মই নিদিলো তেতিয়া দুই পিচ শিখৰ খুজিছিলো আই কি কৰোণ বতাৰ এডচেঞ্চ খানে এপ্লাই কৰি দিলো মোৰো এড্ৰেছ দিলো আৰু আহিলে মোৰ ঘৰত গ'লে আনিব কি কৰ বহি ফুৰ্তিৰ খবৰ খাবা খুটিখিনি পুৰা ভণ্টি দেই বঢ়িয়া বঢ়িয়া তোমাৰ এড্ৰেছ দিছে একো কথা নাই আহিলে খালি কেনে খানা হ'ব খানা অ দাদা এই ঘুটুৰ ঘৰখনটো হয় ন তাৰমানে পিজ্জা এটা অৰ্ডাৰ কৰিছিল আপাই আচলকে এখন পিজ্জা অৰ্ডাৰ দিলে হয় না দাদা পেমেণ্টটো আকৌ পিজ্জাৰ পেমেণ্টটো অনলাইনে কৰি দিছে পেমেণ্ট দিছি মই দেখোঁ দেখ দেখ পিজ্জাটো দেখ মই হয় ঠিক আছে বাৰু ল'ব আহি আহিলো দাদা যাব যাব ইয়াৰ ঘুটু গম পালি খাবো কৰি দিয়ে তাৰ পইচা দি আমি পিজ্জা খাই আছো এনে কি তোমাক কাজিয়া লাগছি তাতে হেই কি হৈছে আৰু এইগিলা পৰি মৰবি চাবি ইমান দেৰি কৰে সেই পৰতে পইচাটো পে' কৰি দিলো অনলাইন এতিয়া গেলি আহিব নাই ফোন কৰোঁতে সুধিছিল কৈ আছা মোক ক'লো গাছৰ তলত থকা বুলি এতিয়া দেখোন আহি নাই ডেলিভাৰী বইটো এহঁতেও পিজা খাইছো তন্দও খাইছে মই এলা গম পাই তন্দও আনিছে আমিও খাইছো তই নাই তখনো একাল ধৰে খাব চলি নহয় নিঙাককে দিয়া নাই আনিছে আনিছে নিঙাক নাথাকি অলপ নাখা নাখা মই ছয়টিনী পিজা নাখাইলে ফটা পইচা ছয়টিনী কি ছয়টিনী সঁচা কথা কৈটো মই গিলা নাই দে ভাই টিকলা তোৰ পিজাটো খাই তই অৰ্ডাৰ দিয়াতো ডেলিভাৰী বইটো আগে গেলি আহি সুধিছে খুটুখন তই ভাই ই তই ইয়ে কৈছে খুটু বুলি খাই আছে মই গিলা খাওঁ নাই দে ভাই মই আহিলো হে মই আহিলো কৈ দি থৈ গলি মোক হাই ময়ো যাই আছো ৰহটো পালো ৰ হাই মই গৈছো ৰহ ঠাণ্ডাটো নিদলি নহয় মই অৰ্ডাৰ কৰা পিজ্জাটো খাই মই যাম এই বদলা মই ল'মে জাল লাগাই নহওক মই ল'মে তই এবাৰ মোৰ আগত পলিও শেষ কৰি পেলাম তোক মই ফালি পেলাম লাজ নহ চৰম নহ তৰৰ বস্তু খাই লেবেল তই বাচা পইচা তই ভাইটি এই টিকলাৰ ঘৰ কোনটো বাৰু তাৰ এড্ৰেছত এটা পাৰ্চেল আহিছিলে কি কলি কি কলি টিকলাৰ পাৰ্চেল হয় হয় এই গুগলৰ ফালৰ পৰা কিবা পঠাইছে দেখোন কিবা দাদা টিকলা আমাৰ ঘৰৰে মানে মোৰ দাদা হয় পাৰ্চেলটো মোক দি দিয়ক মই জাগিনে দি দিম ঠিক আছে হ লোৱা লোৱা ঠাণ্ডা কথা নিদলি মই অৰ্ডাৰ কৰা পিজ্জাটো খালি এতিয়া এখন তোৰ কাকাছ আছে কিবা নিশ্চয় এইগিলা পান কাৰ্ড কিবা কিবা কিজানি ফালি পেলাম আগে ফালাৰ আগত তোক এটা মই ফোন মাৰিব লাগিব লাগছি ৰ হেল্ল' হা গোটেই হে ভাই তোক কেনে টান্সা কৈছিলোঁ হে তেতিয়া বেয়া নাপাবি কালি মই এটা তোক পিজ্জা কিনি দিম দে এক্সট্ৰাকৈ হা হ'ব দে হ'ব দে হ'ব হ'ব মোৰ পিজ্জাটো খাইছে মই বেয়া পাওঁ নহয় কিন্তু তাই কি অৰ্ডাৰ কৰিছিলি তোৰ এখন কাগজ আছে কিবা মোৰ হাতত পৰিছে সেই কাগজখন এতিয়া মোৰ হাতত দি খৰা হ'ব সোণ কা বদলা সোণ আৰু পানী কা বদলা পানী বাবা অৰ্ডাৰ মই দেখোন অৰ্ডাৰ কৰা নাই হা কি গ'ল আকৌ তোৰ তাত
পিয়ালো তাই দি থাকি গেছে মগত নাই কুচি হব টিকলা গন্ত বলে কটা হাই মই কইছি মই টিকলা পাই মোর হাতত পড়িছে কাগজ খান মই তা ফালি ফেলা কুতু আ কি হাম ফালি কা জান স্ট্রাই গুগল এডসেন্স আসি তিন দিন আগত মই গুগল এডসেন্স এপ্লাই কইছিল আ কি হাম আসি পাই তো না ফালবি তো বাবা আরে মই পিজ্জার পয়সা দিম আর লাগা হলে এক্সট্রা কি তো কই উঠো হিম মই হয় তো হাম তা কত টাকা কা সদে মরে এক কোন করবি এ ভাই খালা খালা কার হাতত পড়িলে কাগজ খান মই নিঙে হাতক কৰো বেটা তাৰ পাৰ্চেলটো দৰকাৰ মোৰতো মোৰতো কি আছিল ফালি মেৰা মই এখন এ এই একফালা আৰু এই একফালা একফালা সি ৰাখক একফালা মই ৰাখক তোক কৈ আকাশ খান হা আকাশ আছে আছে তোৰ ইম্পৰ্টেণ্ট বোলে কাহ একফালাটো একফালা মই ৰাখিছোঁ যা যা গুগল এডছেন্স একফালা ৱা পাত কি কৰিলি ৱা তাই কি কৰিলি তই উঠিলে লুটি গুটি আমাৰ ইউটিউব চেনেলটোৰ গুগল এডছেন্স এপ্লাই কৰিছিলে আয়া মই তো পৰা চুৰ নাজানো তই কি লেখাই আছে মই এখন এতিয়া কি কৰে মই নাজানো মোক মাফ কৰি দিয়াই মই তোক টিমুৰ পৰা উলিয়াই দিম মই তোক লটি কটি টিমুৰ পৰা উলিয়াই দিম এই গাধা মৰা তাতে কি লেখাই আছে সেইখিনিও পঢ়িব নাজানে অ টুকুৰা দুটা মই জানো তাই আনিছে ক'ত কি খৰচ কৰিছে নহ'লে মলিল মোৰ হাতত তাই মই গম পাই দিম মই আনিছিলো পিজ্জা দিলো আৰু 50 টকা দোকানৰ বাকী দিলো তেতিয়া পিজ্জা খাইছিলো তামাম ভোক লাগিছিল আৰু প্ৰত্যেকটা ভিডিঅ'ত মই থাকিবই লাগিব গম পাইছে নাই অ মোক ৰাখি এটা সেই টিকলাক কৈ কেনে এখন ভাল শাড়ী দিবা দিবি মোক এখন এখন নীলা শাড়ী খেলা পিন্ধি থাকিব নোৱাৰি এ হ'ব দি মই আনি দিম তোক